ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ ক্লাছ 10 এডভান্স মেথৰ আমি 8.1 এক্সাৰসাইজটো কৰি আছিলোঁ অলৰেডি আমি কোৱেশ্চন নম্বৰ 5 লৈকে কৰা হৈ গ'ল আজি আমি কোৱেশ্চন নম্বৰ 6 টো কৰিম কোৱেশ্চন নম্বৰ 6 টো কি বুলি কৈছে এ বি সি এৰ চক্ৰ চতুৰ্ভুজ এ বি সি ডি এটা কি বুলি কৈছে চক্ৰ চতুৰ্ভুজ আৰু এ বিন্দুত অকাত বৃত্তটো স্পৰ্শক ডাল এ বিন্দুৰ যিডাল আমি স্পৰ্শক দেখিছো বিডি সমান্তৰাল এই বিডি বাহুডাল আমি সমান্তৰাল বুলি আমি প্ৰমাণ কৰিব লাগে স্পৰ্শকডাল আমি ধৰি ললো কি PQ আমাৰ দিয়া আছে এটা কৰিম প্ৰথমতে আমি লিখিম বিক্ষেত্ৰ দিয়া আছে তোমালোকৰ কি ৰাহুল ও কেন্দ্ৰীয় বৃত্তৰ ও কেন্দ্ৰীয় বৃত্তৰ এ বি সি ডি এটা কেন্দ্ৰীয় বৃত্তৰ এ বি সি ডি এটা কি আমাৰ সক্ৰিয় চতুৰ্ভুজ এটা মাতি আছে এ বি সি ডি এটা আমাকে সক্ৰিয় চতুৰ্ভুজ আৰু এ বিন্দু যেটো এ বিন্দু বুলি কৈছে এ বিন্দু PQ বৃত্তটোৰ স্পৰ্শক PQ সমান্তৰাল BD আমাৰ তাত দিয়া আছে ভিতৰৰ স্পৰ্শকডাল যেটো PQ সমান্তৰাল BD প্ৰমাণ কৰিব লাগে যে আমি কি প্ৰমাণ কৰিব লাগে যে কি এটা আমি লিখিছো CA, DCB সমদ্বিখণ্ড CA বাহুডালে কি কৈছে DCB কোণটো সমানে মানে দুভাগ কৰিছে মানে এই কোণটো সমান আমি এটো কোণ প্ৰমাণ কৰি দিব পাৰিলে আমাৰ হৈ যাব এটা কি হৈছে আমাৰ প্ৰমাণ প্ৰমাণটো আমি কি কৰিম প্ৰমাণটো কৰিম কি PQ সমান্তৰাল BD যেটো PQ সমান্তৰাল BD আৰু কি ধৰিলো আমি এ বিডাল কি এডাল সমান্তৰাল এডাল এ বিডাল কি হ'ব সেটক এ বি সেটক হৈ যোৱাৰ লগে তাৰ এই কোণটো সমান এইটো কোণ হৈ যাব একান্ত কোণ গতিকে এইটো কোণটো PAB সমান ABD কি কোণ সমান এইটো আমি জানো একান্ত ইকুৱেশ্যন নম্বৰ 1 বুলি এইটো কি কোণ দিলো আমি একান্তৰ কোণ এইটা কোণ সমান আকৌ আমি কি কৰিলো PAB এই কোণটো ADB এই কোণটো সমান ADB এইটো তোমালোকে পাই আছা এইটো ইকুৱেশ্যন নম্বৰ 2 এইটো কি হ'ব আমাৰ একান্তৰ বৃত্তাকৰ্ষক কোণ এটা কোণ সমান পাই গ'ল ইয়াতো PAB পাই গ'লো এইটো 1 আৰু 2 তেতিয়া আমি কি পাম 1 আৰু 2 পৰা কি পাম 1 আৰু 2 পৰা কি পাম এইটা ইকুৱেল হৈ গ'ল গতিকে আমি কি লিখিব পাৰিম এইটো ABD ইকুৱেল টু ADB আমি লিখিব পাৰিম এইটো অলৰেডি আমাৰ হৈ গ'ল এইটো হোৱাৰ পিছত আমি কি কৰিম নেক্সট আমি আকৌ আহিলো next set of part of the issue
নেক্সট কি হৈছে এতিয়া এডি এইডাল যিটো আৰ্ক আছে এই আৰ্কটো কি হ'ব চাপটোৰ এই চাপটোৰ ওপৰতে আমাৰ কি কি কোন উৎপন্ন হৈছে এডি বাহুডালৰ ওপৰত এ বি ডি আৰু কি হৈছে এ চি ডি এইডালৰ ওপৰত আমাৰ এই কোণটো আছে আৰু এই কোণটো আছে আৰু এই কোণটো আমি এইটো থিয়ৰী আগত পাই আহিছোঁ যে ইয়াৰ ওপৰত যেতিয়া আমাৰ কাটে এইডাল কোণকেইটা এই কোণকেইটা কি হ'ব আমাৰ সদায় সমান আমাৰ থিয়ৰীটোৰ মতে এইটো পাই আহিছোঁ গতিকে আমি কি লিখিম এ বি ডি ইকুৱেল এ চি ডি গতিকে কি হ'ব আমাৰ এ বি ডি ইকুৱেল টু এ চি ডি এইটো আমি পাই গ'লোঁ কোনটো চাপৰ ওপৰত আমাৰ হৈছে এংগুল অফ দা চেম আৰ্ক এ ডি ওপৰত থকা আমাৰ এটা বাহুপথ থকা যথেষ্ট কোণ গতিকে আমাৰ এই দুটা কোণ সমান তাৰপৰা আকৌ একেধৰণে আমাৰ কি হ'ব এডি আমি চাপডালৰ ওপৰত বনালোঁ এইবাৰ আমি বনাম কি এ বিডালৰ ওপৰত ল'ম এ বিডালৰ ওপৰত ল'লে কিমান হ'ব এ বিডালৰ ওপৰত ল'লে একেধৰণে এইটো এটা আমাৰ বিধ্বস্ত কোণটো ওলাব এইটো আকৌ এইডালৰ ওপৰত আছে আমাৰ এই কোণটো গতিকে এইটো কোণ সমান আকৌ এইটো কোণ ওলালে গতিকে আমি কি লিখিম এইটো এ ডি বি ইকুৱেল এ চি বি ইয়াত আমি লৈছিলোঁ এ ডি ইয়াত ল'লোঁ আমি কি এ বি এইটো ল'লোঁ আমি কিমান 5 গতিকে আমি কি আছিলে যে ইয়াত আমি পাই আহিছোঁ যে এ বি ডি ইকুৱেল এ ডি বি ইকুৱেল এ বি ডি ভেলু এইটো এ চি ডি ভেলু এ চি ডি আকৌ এ ডি বি ভেলু কিমান এ চি বি এই ভেলুকেইটা ইয়াত ফুটিং কৰিলে আমাৰ কি ওলাব এটাকে এ চি ডি ইকুৱেল টু এ চি বি ওলাব এইটো পাই যাম এইটো পাই গ'লোঁ এ চি পাই গ'লে কিমান দিলোঁ আমি 6 কোনটো বনালোঁ এইটো আমি 1 2 এইটো আমি 3 লিখিলোঁ এইটো লিখিলোঁ যে কি 3 পৰা গতিকে হৈ গ'ল এতিয়া আমি 4 আৰু 6ৰ পৰা আমি চাম যে কি 4 এইটো আছিলে 1 2 3 তেতিয়াহ'লে আমাৰ কিমান আহিলে এইটো এ চি ডি বুলি ক'লে তোমালোকৰ এই কোণটো ওলালে আৰু এ চি বি বুলি ক'লে তোমালোকৰ এই কোণটো ওলালে এই দুইটা কোণ আমি সমান পালোঁ দুইটা কোণ সমান হোৱাৰ লগে লগে আমাৰ কি হ'ল চি এডাল আছে চি এডালে আমাৰ কি কৰিলে ডি চি বি কোণটো কি কৰিলে আমাৰ সমদ্বিখণ্ডিত কৰিলে আমি এতিয়া লিখি দিম এতেকে চি এ কমা ডি চি বি সমদ্বিখণ্ডক আমাৰ এইটো প্ৰমাণ হৈ গ'ল কুৱেশ্যন নম্বৰ 6 ইয়াৰ পিছত আমি কৰিম কুৱেশ্যন নম্বৰ 7 কুৱেশ্যন নম্বৰ 7টো কৈছে যে দুটা বৃত্তই বহিভাৱে এ বিন্দুত পৰস্পৰ কটাকটি কৰিছে আমাৰ দুটা বৃত্ত আছে এ বিন্দুত কি কৰিছে আমাৰ এই বিন্দুত কি কৰিছে আমাৰ কটাকটি কৰিছে এৰ মাজেৰে অঁকা দুডাল ৰেখাই বৃত্তটো ক্ৰমে পি আৰু কিউ আৰু এক্স আৰু ৱাই বিন্দুত আমাৰ কি কৰিছে ছেট কৰিছে প্ৰমাণ কৰা যে পি এক্স আৰু কিউ ৱাই পি এক্সডাল আৰু কিউ ৱাইডাল আমি সমান্তৰাল বুলি এই দুডাল আমি সমান্তৰাল বুলি আমি প্ৰমাণ কৰিব লাগে আমি কেনেকৈ কৰিম এতিয়া অংকটো কেনেকৈ ধৰা হ'ল O আৰু O ডেছ লৈছে দুটা কেন্দ্ৰ এইটো বৃত্ত কেন্দ্ৰ O এইটো বৃত্ত কেন্দ্ৰ O ডেছ ধৰা হ'ল O আৰু O ডেছ কেন্দ্ৰীয় বৃত্ত দুটাই এ বিন্দুত কি কৰিছে আমাৰ লক্ষ্য কৰিছে এ
এই বিন্দুৰ মাজেৰে অঁকা আমাৰ এই প্ৰশ্নটো দিয়া আছে তোমালোকে এই বিন্দু প্ৰশ্নটোতে থাকেই মাজেৰে অঁকা দুডাল ৰেখাই বৃত্ত দুটাক ক্ৰমে ক'ত কৰিছে পি কিউ কিউ আৰু y বিন্দুত ছেট কৰিছে প্ৰমাণ কৰিব লাগে যে কি বুলি প্ৰমাণ কৰিব লাগে যে পি এক্স সমান্তৰাল কিউ ৱাই গতিকে পি এক্স সমান্তৰাল কি কিউ ৱাই মই ইয়াৰ আমি অংকন কৰিছোঁ গতিকে অংকন এডাল কৰিছোঁ অংকনডাল আমি কি এ বিন্দুৰ মাজেৰে এ বিন্দুত আমি কি কৰিছোঁ এ বিন্দুত এডাল আমি কি কৰিছোঁ এ বিন্দুত বিচি স্পৰ্শক অংকন কৰা হ'ল এ বিন্দুত বিচি স্পৰ্শক অংকন কৰা হ'ল প্ৰমাণটো কি হ'ব আমাৰ চি এ কিউ এই কোনটো চাবা তোমালোকে চি এ কিউ সমান এই কোনটো এডাল আহিছে তোমালোকৰ এডালে হেৰি কৰিছে তোমালোকৰ বিপৰীত কোণ হ'ব চি এ কিউ তাৰপৰা চাবা তোমালোকৰ বি এ পি চি এ কিউ এডাল ছেদক আহিছে তোমালোকৰ এডালে কটাকটি কৰিছে তোমালোকৰ গতিকে এই কোণটো কি হ'ব তোমালোকৰ এই কোণটো সমান এই কোণটো হ'ব এডাল আহিলে গতিকে এই কোণটো এই দুটা কোণ এই কোণটো কি চি এ কিউ আৰু কি বি এ পি কি কোণ বিপৰীত কোণ আমি জানো বিপৰীত কোণবোৰ সদায় সমান আৰু এনেকুৱাবিলাক কি কোণ বুলি কয় বিপৰীত কোণ তাৰপিছত আহিলে নেক্সট কি আহিলে আমাৰ চি এ কিউ চি এ কিউ কোণটোৱে ল'ম কিউ কোণটো ল'লে কিমান হ'ব তোমালোকৰ কি হৈছে চি এ কিউ ইকুৱেল টু তোমালোকৰ এ ৱাই কিউ আহিব তোমালোকৰ এ ৱাই কিউ এই কোণটো সমান আৰু আমাৰ এই কোণটো এইটো আমি পাই আহিছোঁ কি কোণ এনেকুৱাবিলাক কি কোণ যে কাণ্টৰ নিত্যগ্ৰস্ত কোণবোৰ সমান এই কোণটোৰ লগত আমাৰ এইটো কোণৰ লগত এইটো বিপৰীত কোণ পালোঁ আৰু এইটো কোণৰ লগত এইটো পালোঁ আমি কাণ্টৰ নিত্যগ্ৰস্ত কোণ গতিকে আমি পালোঁ এইটো দিলোঁ আমি ইকুৱেশ্যন নম্বৰ 1 এইটো দিলোঁ ইকুৱেশ্যন নম্বৰ 2 আৰু আমি কি পাম এতিয়া বি এ পি এইটো চাব বি এ পি আকৌ এই কোণটো সমান কি হ'ব এই কোণটো হ'ব একেধৰণে এ এক্স পি এইটো কি কৈছে নম্বৰ 3 একান্তৰ কোণ একেধৰণে গতিকে আমি কি পালোঁ 1 2 আৰু 3 পৰা পাম লিখিম এতিয়া 1 2 আৰু 3 কি পাওঁ যে চি এ কিউ ইকুৱেল টু বি এ পি
CAQ is equal to AYQ, but এই ভ্যালুটো যদি বহাই দিও আমি AYQ is equal to BAP পাম আকৌ BAP ঠাইত কি আছে তোমালোকৰ AXP আছে গতিকে এই কিন্তু আকৌ আমি তাত বহাই দিব পাৰিম গতিকে তাত কি কৰিলো প্ৰথমতে আমি কি কৰিলো যে AYQ এটাকে লিখিছো আমি CAQ ঠাইত আমি কি বহাইলো AYQ বহাইলে তাৰপিছত আমাৰ BAP ওলালে BAP ঠাইত কি ওলালে তোমালোকৰ AXP ওলালে AYQ মানে আমি কি লিখিব পাৰোঁ নেমিং টু চেঞ্জ কৰি XYQ নেমিং টু চেঞ্জ কৰি XYQ AXP নেমিং টু চেঞ্জ কৰিলে YXP তাহলে কি কিন্তু ইহঁত কি একান্ত কোণ গতিকে X কি পালোঁ আমি XYQ এই কোণটো পালোঁ তাৰপিছত পালোঁ আমি YXP এইটো পালোঁ এই দুটা কি কোণ আমাৰ একান্ত কোণ কেতিয়া হ'ব এই বাহু দুডাল কি হ'ব লাগিব সমান্তৰাল হ'ব লাগিব ইয়াত চৰ্তটো লিখি দিম কিন্তু কি তাতে সমান্তৰাল UY আজিলে মই ইমানতে শেষ কৰিছোঁ তোমালোকৰ এইটো ক্লাছ ইয়াৰ পিছত তোমালোকৰ নেক্সট খণ্ডটো তোমালোকৰ কুৱেশ্যন নম্বৰ 7 পৰা অলৰেডি কৰা গ'ল কুৱেশ্যন নম্বৰ 8 পৰা আৰম্ভ কৰিম